গুড আফটাৰনুন সকলোকে কালি ভিডিঅ'টো কিবা অসুবিধাৰ কাৰণে ডিলিট কৰিবলগীয়া হ'ল বাকি জানহক আমি যোৱাকালি যিটো কৰিছিলোঁ সেইখিনি অলপ ৰিভাইজ কৰি আগবাঢ়িম তাৰ আগতে আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে বেল আইকনটো অন কৰিব যাতে নেক্সট ভিডিঅ' আপলোড কৰিলে আপোনালোকে পায় এতিয়া আমি আৰম্ভ কৰোঁ আহক ইয়াতে আমি নাম্বাৰিং কৰিম আমি গম পাইছিলোঁ যে এনেকৈ থাকিলে নাম্বাৰিং কৰিব লাগে আৰু টোটেল নাম্বাৰিংটোৱে ত্ৰিভুজৰ সংখ্যা হয় লগতে এটা এক যোগ হয় আৰু একটো হৈছে এই ডাঙৰ ত্ৰিভুজটো গতিকে আমি ইয়াতে পাঁচটা পালোঁ ঠিক তেনেকৈ আৰু এটা এক্সাম্পল চাওঁ এইটো ঠিক একে কনসেপ্টে ইউজ কৰিম আমি ইয়াতে মাত্ৰ এটা সৰু ট্ৰায়াঙ্গল এটা বঢ়াই দিম যাতে তোমালোকৰ বুজাত সুবিধা হয় আৰু আমি গম পালোৱে যে এনেকে যদি সৰুকে এটা থাকে তাত চাৰিটা থাকে গতিকে আমি এইটোটো চাৰিটা পালো লগতে সৰুটোটো চাৰিটাই পালো ঠিক তেনেকৈ আৰু গোটেই ডাঙৰটো মিলি এটা পাম এইটো মই মাৰ্কাৰেৰে দেখাই দিছো গতিকে আমি 9টা পালো টোটেল 9টা ঠিক তেনেকৈ আমি বেলেগ এটা এক্সাম্পলো চাওঁ এইটো সেম একে এক্সাম্পল মাত্ৰ ইয়াতে এটা সৰু ত্ৰিভুজ বঢ়াই দিছো যাতে তোমালোকৰ বুজাত সুবিধা হয় আৰু যেনেকৈ কোৱেশ্চন নাহক কিয় যদি এইটো সিস্টেমৰ আহে তোমালোকে এনেকৈ কৰিবা সহজ হ'ব তো আমি মাজত চাৰিটা পালো এই সৰুটো চাৰিটা পাম আৰু গোটেই সৰুটো আমি চাৰিটাই পাম গতিকে টোটেল 12টা লগতে যে এই ডাঙৰটো আছে সেই ডাঙৰটোত আমি এটা পাম গতিকে আমি এই ফিগাৰটো টোটেল 13টা ত্ৰিভুজ পাম ঠিক তেনেদৰে আমি বেলেগ এটা চাওঁ এইটো একে নিয়মৰে কিন্তু ইয়াতে অকমান বেলেগ আছে আমি ইয়াতে কৰ্নাৰ কেইটা লগাই দিম আমি ইয়াতে এইটো আমি আগৰ কনসেপ্ট ইউজ কৰিম আগতে যে কৰিছিলো দুটা ভাগ থাকিলে আমি নাম্বাৰিং কৰো কৰি এড কৰো কিন্তু তাৰ আগতে আমি ভাগ কেইটাক নাম্বাৰিং কৰিম এতে 6টা ভাগ আছিল তো 6টা পালো আৰু মাজৰটোত আমি 4টা থাকে বুলি পাইছোৱে অলৰেডি গতিকে 10টা হ'ল আৰু লগতে এই বহুত ডাঙৰটো এই গোটেই ডাঙৰটো মিলি এটা পালো গতিকে আমি টোটেল 11টা পাম আৰু এইটোকে আমি বেলেগ এটা নিয়মত কৰিব পাৰো তোমালোকে যিটোৱে সহজ পোৱা সেইটোতে কৰিবা ইয়াতে আমি আগৰ কনসেপ্টটো ইউজ কৰিম যে দুটা ভাগ থাকিলে বা যেইতে ভাগ নাথাকক কি আমি ভাগকেইটাক নাম্বাৰিং কৰি এড কৰো সেইটো হৈছে মনত কৰি দিছো তোমালোকক বাৰু এনেকৈ থাকিলে আমি ভাগ কৰি এড কৰো গতি 3টা পাও ঠিক তেনেকৈ আমি ইয়াতে 9টা পাম তাৰ লগতে এই 9টাৰ লগতে এই মাজত যে এটা আছে এইটোত আমি এটা পাম এইটোত এটা পাম আৰু গোটেই ডাঙৰটো মিলি এটা গতিকে টোটেল আমি 11টা পাম যেটো আমি আগৰ মেথডটোত অলৰেডি পাই থৈছোৱে আৰু কিবা ডাউট থাকিলে সুধিবা কমেন্টত আৰু নেক্সট আমি এইটো এক্সাম্পল লও এইটো একে নিচিনা মাত্ৰ ইয়াতে এটা সৰু ত্ৰিভুজ বঢ়াই দিও যাতে বুজি পোৱা তোমালোকে এইটোটো আমি ফাৰ্ষ্টত নাম্বাৰিং কৰিম তাৰ পিছত বেলেগ মেথডটোত কৰিম তো ইয়াতে আমি 6টা পালো এতিয়া আমি মাজৰটোত 4টা পাম আৰু তাৰ পিছৰটোটো 4টাই পাম গতিকে 14টা পালো লগতে আৰু এটা থাকিব গোটেই ডাঙৰটো এইটোটো 4টাই পালো তাৰ পিছত এই ডাঙৰটো যে আছে এইটোটো আমি এটা পাম টোটেল আমি 15টা পাম আৰু এইটোকে আমি বেলেগ এটা মেথডত চাও এইটোত আমি আগৰ কনসেপ্টটো ইউজ কৰিম যেটো আমি অলপ আগতে কৰিলো ভাগ কেইটাত লিখি এড কৰা আমি গোটেই কেইটাতে 3 পাম 3টা পালো আৰু লগতে এই মাজৰ কেইটাত এটা আছে গতিকে 3টা 6টা আৰু 3টা মিলি 9টা হ'ল লগতে এই মাজত যে 4টা আছে সেই 4টা তাৰ পিছতো আৰু দুটা পাম হেতু হৈছে এই ডাঙৰটো
এইটো এটা হ'ল আৰু এটা হ'ব গোটেই ডাঙৰটো গতিকে আমি টোটাল পালো 15টা এটা আৰু এটা টোটাল 15টা পালো এইটো হৈছে অৰ বাৰু মানে তোমালোকে যিটো মেথডৰে ইচ্ছা কৰা হেতুতে কৰিব পাৰা তাৰ পিছত আমি বেলেগ এটা চাও এইটো অকমান বেলেগ ইয়াতে আমি দুটা স্কয়াৰ এড কৰো মানে দুটা স্কয়াৰৰ ভিতৰত কিমানটা ট্ৰায়াঙ্গল থাকে হেতু মানে এড কৰো তাৰ পিছত হেতু কৰাৰ আগতে আমি ইজি মেথডটো কৰি চাও ইয়াতে আমি ফাৰ্ষ্টত নাম্বাৰিং কৰিম যদি এনেকে থাকে নাম্বাৰিং কৰিম তাৰ পিছত যিমানটা টোটাল আমি নাম্বাৰিং মানে হাইয়েস্ট নাম্বাৰটো পাও যেনেকে ইয়াতে 4 পালো তো 4 ৰ লগত 2 মাল্টিপ্লাই কৰিম আসলতে এইটো ফৰ্মুলাটো টুৱাইছ n ইয়াতে 2 হৈছে ফৰ্মুলাৰ আৰু n টো কিমানটা ভাগ আছে হাইয়েস্ট ভাগটো মানে টোটাল ভাগটো আৰু যদি 6টা থাকিলে হয় আমি 12 হল হয় 2 দি মাল্টিপ্লাই কৰি 8টা থাকিলে তেনেকে 16 পালো হয় গতিকে আমি এই কনসেপ্টটোৱে ইউজ কৰিম আৰু ইয়াতে দেখাই দি আছো কেনেকে নেক্সট 4টা বাঢ়িলে 4টাটো ভাগত পালো আৰু 4টা যে হৈছে সেই 4টা দেখাই দিছো গতিকে আমি 4টা 8টা হৈ গল এতিয়া আমি এই কনসেপ্টটোৱে ইউজ কৰিম ইয়াতে আমি 8টা পাম যেহেতু 4টা ভাগ আছে 2 দি মাল্টিপ্লাই কৰিম গতিকে ইয়াতেও 8টা পালো সেম এনেকেও 8টাই পাম তাৰ পিছত আমি এতিয়া দুইটা এড কৰি দিম এড কৰাৰ লগতে তাৰ লগত আমি 2 এটাও এড কৰিম 2টো কিয় এড কৰিম হেতু দেখাই দি আছো বাৰু 2টো এড কৰিম কাৰণ এই যে দুটা আমি লগ লগাই দিওতে মাজত যে এটা বাঢ়িলে মানে মাজত আৰু দুটা ট্ৰায়াঙ্গল আমি পাম তো সেই দুটাক আমি হেতুটাও আমি এড কৰি দিম গতিকে টোটাল আমি 18টা পালো আৰু হেতু দেখাই দিছো কেনেকে পালো এই দুটা এড হয় মানে নতুনকে যেতিয়া আমি লগ লগাই দিও গতিকে 18টা হল আৰু এটা एग्जांपल চাও এইটো ঠিক একে ধৰণৰে মাত্ৰ বুজি পাবৰ কাৰণে মই এটা পঢ়াই দিছো যাতে তোমালোকৰ বুজি পোৱাত সুবিধা হয় ইয়াতো আমি গোটেই কেটাতে নাম্বাৰিং কৰিম আৰু যেহেতু ইয়াতেও 4টাই ভাগ আছে গতিকে আমি 2 দি মাল্টিপ্লাই কৰি 8 পাম গোটেই কেটাতে তেনেকৈ পাম যাহক নাম্বাৰিংটো দেখাই দিও আৰু বাকি কেটা নকৰো তোমালোকে বুজি পাবাই গতিকে আমি গোটেই কেটা এড কৰিম আৰু লগতে 4 এটা এড কৰিম 4টো এড কৰিম কাৰণ এই যে দুটাত লগ লাগিলে মইতো কলোৱে তোমালোকক যে ইয়াতে লগ লগাই দিলে দুটা বাঢ়ি যায় ঠিক তেনেকৈ ইয়াতেও দুটা বাঢ়ি যাব তো আমি 4টা পালো গতিকে টোটাল আমাৰ হ'ব 28টা আৰু এটা एग्जांपल চাব পাৰো এটো অকমান কঠিন হয় যেহেতু আমি অনলি 4টা ভাগৰে কৰি আহিছো এতিয়ালে গতিকে মই আৰু এটা ভাগ বঢ়াই দিছো যাতে তোমালোকৰ সুবিধা হয় বুজাত এবাৰ আমি 6টা ভাগৰ কৰিম এটোটো ঠিক একেদৰে নাম্বাৰিং কৰিব লাগিব ইয়াতে মই দুটা ভাগ বঢ়াই দিলো এটোটো আমাৰ এই টুৱাইছ n ফৰ্মুলাটোৱে ইউজ হ'ব তাৰ কাৰণে আমি আগতে নাম্বাৰিং কৰো গোটেই কেটাতে আসলতে এটাত নাম্বাৰিং কৰিলে হয় তোমালোকৰ বুজি পোৱাৰ বাবে মই গোটেই কেটাত কৰি দিছো তো আমি 6টা গোটেই কেটাতে পালো এতিয়া আমি 6 লগত 2 এটা মাল্টিপ্লাই কৰিম টুৱাইছ n ফৰ্মুলাটো ইউজ কৰি তো আমি একেটাত আৰু কৰি নাচাও ডাইৰেক্ট 12 এ লিখি দিও তিনিকে 12 পালো গোটেই কেটাতে তাৰ পিছত আমি একেটা এড কৰিম লগতে 6 এটা এড কৰিম 6টো এড কৰিম কাৰণ ইয়াতে 3বাৰ মানে এড হৈছে একেটা জয়েন হৈছে যে 3বাৰতে এটাতে দুটাকৈ পাও বুলি মই অলৰেডি কৈছোৱে গতিকে আমি 3টা 6টা পালো তাৰ পিছত গোটেই কেটা এড কৰি আমি 54 পাম গতিকে এডত 54টা আছে আৰু চেনেলটো লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিব